নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰৰ এখন উল্লেখযোগ্য আঁচনি সম্পৰ্কত, যিখন আঁচনি হ'ল ছিনিয়ৰ চিটিজেন ছেভিং স্কিম। আৰু যিখন আঁচনি সম্পৰ্কত যোৱা এপ্ৰিলৰ 1 তাৰিখৰ পৰা নতুন আপডেট ইতিমধ্যে ভাৰত চৰকাৰে দিছে। এতিয়া সেই আঁচনিখন কি, আঁচনিখনত কোনে কোনে টকা ইনভেষ্ট কৰিব পাৰে, কিমান টকা ইনভেষ্ট কৰিলে আপুনি কিমান ৰিটাৰ্ণ পাব, তাৰ লগতে এই যিখন আঁচনি, এই আঁচনিখনত যদি আপুনি ইনভেষ্ট কৰে তেতিয়া 3 মাহৰ মূৰে মূৰে আপুনি ইণ্টাৰেষ্টটো ইনকাম হিচাপে পাই থাকিব। এতিয়া এই আঁচনিখনৰ নাম হ'ল ছিনিয়ৰ চিটিজেন ছেভিং স্কিম, যিখন হৈছে জ্যেষ্ঠ নাগৰিকৰ বাবে লোৱা এখন সঞ্চয় আঁচনি। ডাকঘৰে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে গ্ৰহণ কৰা এখন অতি উল্লেখযোগ্য আৰু জ্যেষ্ঠ নাগৰিকসকলৰ বাবে অতি প্ৰয়োজনীয় আঁচনি হয়। এই আঁচনিখনৰ মূল বিষয়বস্তুখিনি কি আপোনালোকে চাওক। এই স্কিমখনত 60 বছৰৰ ওপৰৰ যিসকল আছে, 60 বছৰৰ পৰা 60 বছৰৰ ওপৰৰ যিসকল আছে, তেখেতসকলে এই আঁচনিখনৰ জৰিয়তে সঞ্চয় কৰিব পাৰিব। আৰু যদি সঞ্চয় কৰে তেতিয়া তেখেতসকলে সেই সঞ্চয়ৰ পৰা 3 মাহৰ মূৰে মূৰে এটা ৰেগুলাৰ ইনকাম লাভ কৰি থাকিব, যিহেতু ইয়াত কি হৈছে সুদটো 3 মাহৰ মূৰে মূৰে গণনা কৰা হয়। ছিনিয়ৰ চিটিজেন ছেভিং স্কিমখনৰ যিখিনি বৈশিষ্ট্য, সেই বৈশিষ্ট্যখিনি আপোনালোকে চাই লওক, যিহেতু বৈশিষ্ট্যখিনি গম পালে আপোনালোকে স্কিমখনৰ সম্পূৰ্ণ তথ্যখিনি জানিব পাৰিব। এই স্কিমখন বিশেষভাৱে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে যিসকলৰ বয়স 60 বছৰৰ ওপৰত। আৰু এই স্কিমখনৰ বেকগ্ৰাউণ্ডত আছে চৰকাৰ, অৰ্থাৎ ভাৰত চৰকাৰৰ দ্বাৰা এই স্কিমখন চলাই থকা হৈছে ডাকঘৰৰ জৰিয়তে। গতিকে ইয়াত যদি আপুনি সঞ্চয় কৰে তেতিয়াহ'লে আপোনাৰ যি বিনিয়োগ হ'ব, সেই বিনিয়োগ সম্পূৰ্ণ নিৰাপদ হয়। আৰু যিটো ৰিটাৰ্ণ পাব আপুনি, সেই ৰিটাৰ্ণটো যিমান ইয়াত উল্লেখ কৰা হয় সিমানেই আপুনি ৰিটাৰ্ণ পাব। তাৰ লগতে ৰেগুলাৰ আপুনি 3 মাহৰ মূৰে মূৰে ইনকাম কৰি থাকিব পাৰিব। আৰু এই যিখন ছেভিং স্কিম, এই ছেভিং স্কিমত টকা সঞ্চয় কৰি আপুনি নিৰাপদে সুখে শান্তিৰে আপোনাৰ জীৱনৰ পৰৱৰ্তী সময়খিনি পাৰ কৰিব পাৰিব। জ্যেষ্ঠ নাগৰিকৰ বাবে গ্ৰহণ কৰা এই সঞ্চয় আঁচনিখনত যদি আপুনি টকা জমা ৰাখে তেতিয়াহ'লে আপুনি টেক্স বেনিফিট লাভ কৰিবনে নকৰে। টেক্স বেনিফিট লাভ কৰাৰ ক্ষেত্ৰত বিশেষকৈ দুটা টেক্স ছিষ্টেম আছে। এটা হ'ল নিউ টেক্স ছিষ্টেম, অৰ্থাৎ নতুন যিটো কৰ ব্যৱস্থা সেইটো, আৰু অন্যটো হ'ল অল্ড টেক্স ছিষ্টেম, যিটো 1 এপ্ৰিল 2000ৰ পৰা হৈ আছে। গতিকে এই দুয়োটা টেক্স ছিষ্টেমৰ ভিতৰত আপুনি কোনটো নিৰ্বাচন কৰিব। যদি আপুনি নিউ টেক্স ছিষ্টেম নিৰ্বাচন কৰে তেতিয়া কি হ'ব, যদি অল্ড টেক্স ছিষ্টেম নিৰ্বাচন কৰে তেতিয়া কি হ'ব, সেইটোৰ ওপৰত নিৰ্ভৰ কৰি আপুনি টেক্স বেনিফিট লাভ কৰিব পাৰে। এতিয়া এই আঁচনিত আপুনি মিনিমাম কিমান টকা জমা ৰাখিব পাৰিব আৰু মেক্সিমাম কিমান পাৰিব। যিহেতু এই আঁচনিৰ আণ্ডাৰত আপুনি 1000 ৰুপিজ ডিপ'জিট কৰিব পাৰে মিনিমাম, আৰু মেক্সিমাম 30 লাখ পাৰিব। 2022 চনলৈকে এই আঁচনিৰ অধীনত 15 লাখ টকা জমা কৰিব পৰা হৈছিলে। এতিয়া কিন্তু সেইটো নতুনকৈ আপডেট কৰা হৈছে, 30 লাখ টকা আপুনি এই আঁচনিত জমা থ'ব পাৰিব। জ্যেষ্ঠ নাগৰিকসকলৰ বাবে গ্ৰহণ কৰা এই সঞ্চয় আঁচনিত কোনে টকা জমা ৰাখিব পাৰিব। যদি আপুনি ভাৰতীয় নাগৰিক হয় আৰু 60 বছৰৰ ওপৰত হয় তেতিয়াহ'লে আপুনি এই একাউণ্টটো খুলিব পাৰে। 50 ইয়েৰ্ছৰ ভিতৰত যদি আপুনি ডিফেন্সৰ হয় ৰিটায়াৰ্ড, তেতিয়াহ'লে 50 ইয়েৰ্ছৰ পাছতো আপুনি এইটো একাউণ্ট খুলিব পাৰিব। SCSS একাউণ্টটো যদি আপুনি খোলে তেতিয়াহ'লে জইণ্ট একাউণ্টটো আপুনি খুলিব পাৰে। আৰু আপোনালোকে এটা একাউণ্ট নুখুলি কেইবাটাও খুলিব পাৰে, মানে মোৰ দেন ওৱান আপোনালোকে একাউণ্ট খুলিব পাৰে। অৰ্থাৎ এটা একাউণ্টত যদি আপোনালোকে প্ৰথম অৱস্থাত বোলে 50,000 টকা থৈছে, তেতিয়াহ'লে আপোনালোকে আৰু তেনেকুৱা কেইবাটা একাউণ্টটো খুলি পেলাই পইচা জমা ৰাখিব পাৰে। মাত্ৰ 30 লাখ টকাতকৈ আপুনি বেছি টকা জমা ৰাখিব নোৱাৰে। এতিয়া বহুতৰ এনেকুৱা প্ৰশ্ন আহিব পাৰে, যিহেতু 22 চনলৈকে এই SCSS একাউণ্টটোত মাত্ৰ 15 লাখ টকা জমা কৰিব পৰা হৈছিলে। এতিয়া যিসকলে ইতিমধ্যে 15 লাখ টকা জমা কৰি থৈছে সেইসকলে নতুন এটা আকৌ একাউণ্ট খুলিব পাৰিবনে নাই। নিশ্চয় পাৰিব, যিহেতু তেখেতে আকৌ 15 লাখ টকাৰ এটা একাউণ্ট খুলিব পাৰে। অৰ্থাৎ ইয়াত এনেকুৱা হয়, যিহেতু ফিক্সড ডিপ'জিট হয়, গতিকে আপুনি ফিক্সড ডিপ'জিট কৰিব পাৰে। মাত্ৰ 30 লাখ টকাৰ ভিতৰত ফিক্সড ডিপ'জিট কৰিব লাগিব। 30 লাখ টকাতকৈ বেছি টকা আপুনি ফিক্সড ডিপ'জিট কৰিব নোৱাৰে। ইয়াৰ টাৰ্মটো, মেচিউৰিটি টাৰ্ম যিহেতু 5 বছৰ। SCSS একাউণ্টটো আপুনি কেনেকৈ খুলিব বা কেনেকৈ অ'পেন কৰিব। নগদ টকা দিও অ'পেন কৰিব পাৰে আৰু চেকৰ জৰিয়তেও পাৰে। কিন্তু নগদ ধন 1 লাখ টকা দি পেলাই এই একাউণ্টটো অ'পেন কৰিব পাৰে। 1 লাখতকৈ যদি বেছি হয় তেতিয়াহ'লে আপুনি চেক বা ডিমাণ্ড ড্ৰাফ্টৰ জৰিয়তে আপুনি একাউণ্টটো অ'পেন কৰিব পাৰিব। যদি আপুনি চেকৰ জৰিয়তে কৰে তেতিয়াহ'লে চেকখন যেতিয়া আপোনাৰ চেকৰ পইচা যেতিয়া একাউণ্টত সোমাব তেতিয়া সেই দিনটোৰ পৰা আপোনাৰ একাউণ্ট অ'পেন হোৱা দেখুৱাব। SCSS স্কিমখনত আপুনি টকা কিয় জমা ৰাখিব, যিহেতু আমাৰ বিভিন্ন ধৰণৰ
ফিক্সড ডিপজিটৰ স্কিম আছে জ্যেষ্ঠ নাগৰিকসকলৰ বাবে। বেংকত আছে বিভিন্ন ধৰণৰ স্কিম, যিবোৰতো ইণ্টাৰেষ্ট যথেষ্ট হয়। কিন্তু ডাকঘৰৰ এই ছিনিয়ৰ চিটিজেন ছেভিং যিখন স্কিম, এই স্কিমখনত আপুনি এইটো কাৰণে পইচা ৰাখিব যিহেতু ইয়াত সুদৰ পৰিমাণ যথেষ্ট বেছি হয়। এতিয়া কাৰেণ্ট যিটো এনুৱেল ইণ্টাৰেষ্ট ৰেট ইয়াত আছে সেইটো হ'ল 8.20%। এতিয়া এই 8.20%টো কিন্তু 3 মাহৰ মূৰে মূৰে আপ এণ্ড ডাউন হৈ থাকে, অৰ্থাৎ ভাৰত চৰকাৰে এই ইণ্টাৰেষ্ট ৰেটটো চেঞ্জ কৰি থাকে। এতিয়া গুৰুত্বপূৰ্ণ কথাটো হ'ল ইণ্টাৰেষ্ট ৰেটৰ যিটো হ্ৰাস বৃদ্ধি হৈ থাকে, সেই হ্ৰাস বৃদ্ধিটো কিন্তু আপোনাৰ একাউণ্টত তাৰ প্ৰভাৱ নপৰে। কেনেকৈ নপৰে চাব, যে আপুনি যিটো ডেটত একাউণ্টটো অ'পেন কৰিছে সেই ডেটটোত যিটো ইণ্টাৰেষ্ট ৰেট, সেই ইণ্টাৰেষ্ট ৰেটতে আপুনি কি হৈছে 5 বছৰৰ কাৰণে ইণ্টাৰেষ্ট লাভ কৰি থাকিব। অৰ্থাৎ এতিয়া আপুনি যদি এই এপ্ৰিল মাহত খোলে তেতিয়াহ'লে 8.20%ত আপুনি ইণ্টাৰেষ্ট পাই থাকিব। যদি এপ্ৰিলৰ পাছত জুনত যদি হ্ৰাস হয়, আমি ধৰি ল'লোঁ 8% হ'ল, তেতিয়াও কিন্তু আপুনি 8.20কৈ পাই থাকিব, বা বৃদ্ধি হ'লেও কিন্তু আপুনি সেই ইণ্টাৰেষ্ট ৰেটটো নাপায়। অৰ্থাৎ আপোনাৰ ইণ্টাৰেষ্ট ৰেট আপুনি যেতিয়া একাউণ্টটো অ'পেন কৰিছে সেই ডেটত যিটো ইণ্টাৰেষ্ট ৰেট সেইটোৱে আপুনি পাই থাকিব। একাউণ্টটো যদি খোলে তেতিয়াহ'লে প্ৰি মেচিয়ৰ ক্ল'জ কেনেকৈ হ'ব সেইটো চাওক। ইয়াত যিহেতু 5 বছৰৰ কাৰণে ফিক্স কৰা হয়, যদি মেচিয়ৰ নোহোৱাৰ আগতে একাউণ্টটো আপুনি ক্ল'জ কৰিব খুজিছে তেতিয়াহ'লে এবছৰৰ পাছত কৰিলে আপোনাৰ 1.5% ডিডাক্ট কৰা হ'ব, আৰু যদি 2 বছৰৰ পাছত কৰে তেতিয়াহ'লে আপোনাৰ 1% ডিডাক্ট কৰা হ'ব টোটেল এমাউণ্টৰ পৰা। ইয়াৰ লগতে এটা কথা আহিব, একাউণ্ট হোল্ডাৰজনৰ যদি মৃত্যু হয় তেতিয়াহ'লে কিন্তু এই স্কিমটো বন্ধ হৈ যাব। অৰ্থাৎ যিসকল নমিনি থাকিব তেওঁ সেই স্কিমটোৰ পইচাখিনি পিছত উলিয়াই আনিব পাৰিব। এই স্কিমখনত এক্সটেনশ্যন পিৰিয়ড এটাও দিয়া আছে। মেচিয়ৰ হোৱাৰ পাছত আপুনি যদি আকৌ পইচাখিনি জমা ৰাখিব খোজে তেতিয়াহ'লে 3 বছৰৰ কাৰণে আপোনাৰ একাউণ্টটো এক্সটেণ্ড কৰিব পাৰিব। 3 বছৰৰ কাৰণে একাউণ্টটো এক্সটেণ্ড কৰাৰ পাছত যদি আপুনি আকৌ 3 বছৰৰ কাৰণে নথৈ এবছৰৰ পাছতে পইচাখিনি একাউণ্টটো বন্ধ কৰিব খোজে তেতিয়াহ'লে কিন্তু আপোনাৰ কোনো ধৰণৰ পইচা ডিডাক্ট কৰা নহয়। SCSS এই স্কিমখনত আপুনি কিমান টকা থ'লে কিমান সুদ পাব তাৰ এটা সৰু এক্সাম্পল চাওক। যদি আপুনি মিনিমাম 10 লাখ টকা জমা ৰাখে তেতিয়াহ'লে এনুৱেল ইণ্টাৰেষ্ট ৰেট যদি 8.2% হয়, টাৰ্ম যিহেতু 5 বছৰ, আৰু তেতিয়া আপুনি কোৱাৰ্টাৰলি পাই থাকিব 20,500 টকা। অৰ্থাৎ 3 মাহৰ মূৰে মূৰে আপুনি 8.2%ত 10 লাখ টকাৰ পৰা 20,500 টকাকৈ পাই থাকিব, আৰু টোটেল ইণ্টাৰেষ্ট ৰেট আপোনাৰ সৰ্বমুঠ হ'বগৈ 4,10,000 টকা, আৰু টোটেল এমাউণ্টটো হ'বগৈ 14,10,000 টকা। অৰ্থাৎ আপুনি 10,000 টকা 5 বছৰৰ কাৰণে এই স্কিমৰ আণ্ডাৰত যদি ফিক্স ৰাখে তেতিয়াহ'লে আপুনি 5 বছৰৰ পাছত 14,10,000 টকা আপুনি পাব। অৰ্থাৎ আপোনাৰ লাভ হ'ব 4,10,000 টকা। আৰু মেক্সিমাম এমাউণ্ট যিহেতু 30 লাখ টকা, যদি আপুনি 30 লাখ টকা ইয়াত সঞ্চয় কৰে তেতিয়াহ'লে এনুৱেল ইণ্টাৰেষ্ট যদি 8.2% হয়, 5 বছৰৰ কাৰণে যিহেতু আপুনি থ'ব লাগিব, যদি আপোনাৰ একাউণ্টটো মেচিয়ৰ হয়গৈ তেতিয়াহ'লে আপুনি টোটেল ইণ্টাৰেষ্ট কিমান পাব, 12,30,000 টকা পাব, আৰু কোৱাৰ্টাৰলি ইনকাম আপোনাৰ হৈ থাকিব 61,500 টকা। যিহেতু আমি সকলোৱে জানো যে 60+ পাছত ব্যক্তিসকলে বহুত বেছি কষ্ট কৰি উপাৰ্জন কৰিব নোৱাৰে। এজন ব্যক্তিয়ে যদি এই স্কিমৰ আণ্ডাৰত পইচাখিনি জমা ৰাখে তেতিয়াহ'লে কি হয়, পৰৱৰ্তী সময়খিনিত তেখেতে সুন্দৰভাৱে জীৱনটো অতিবাহিত কৰিব পাৰে। এতিয়া কোৱাৰ্টাৰলি ইনকাম 61,500 হ'লে মাহে নাইকো 20,000ৰ ওপৰত টকা তেখেতসকলে লাভ কৰিব। গতিকে বৃদ্ধ অৱস্থাত যদি আপুনি নিৰাপদে থাকিব খুজিছে, যদি আপুনি সঞ্চয় কৰাৰ বাবে আগ্ৰহী, তেতিয়াহ'লে আপুনি ডাকঘৰৰ এই জ্যেষ্ঠ নাগৰিকসকলৰ বাবে থকা সঞ্চয় যিখন আঁচনি, এই আঁচনিত পইচা থৈ ভৱিষ্যতটো সুৰক্ষিত কৰিব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।